নমস্কাৰ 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 সকলোকে মই তোমালোকৰ মৰমৰ ভনিতা বা তোমালোক সকলোকে পিডব্লিউ অসমলৈ স্বাগতম জনাইছো পৰীক্ষা আহি পালেহি বেছি সময় নাই বেছি দিনেই নাই আসলতে এতিয়া জলদি জলদি কিছুমান ইজি ট্ৰিক লাগে হয় যে অসমীয়া পৰীক্ষা প্ৰথম দিনা আহিছে এতিয়া কেনেকৈ পটাপট কৰিবা কেনেকৈ কি কৰিবা এতিয়া সময় আছে দুদিন বা এদিন সময় আছে এতিয়া অসমীয়া পৰীক্ষা ৰিভিজন হৈ যাব বাৰু ৰিভিজনৰ কাৰণে ম্যাৰাথন ক্লাছ আহি আছে কালি আৰু গ্ৰামাৰৰ ৰিভিজনো সব হৈ যাব অলৰেডি এটা সিরিজৰ ৰিভিজন আমাৰ হৈ গল হয় আমি ভাগ ভাগ কৰি গুটে 16টা লেসন প্লাস বৈচিত্ৰময় অসম পুৰা ৰিভাইজ কৰি দিলো হৈ গল এতিয়া এই গুটে খিনিকে এদিনত অলপমান দীঘলীয়াকৈ ৰিভাইজ কৰিবলৈ আকৌ আহি আছো ম্যাৰাথন ক্লাছ লৈ এতিয়া চাবা অসমীয়া তোমালোকে কেনেকৈ ভালকৈ পঢ়িবা প্ৰথম কথাটো হল যে এটা প্ল্যানিং থাকিব লাগিব প্ল্যানিং বা টাইম ম্যানেজমেন্ট এটা থাকিব লাগিব যে অসমীয়া তুমি কোনটো ভাগত কেনেকৈ পঢ়িবা যে দুদিন বন্ধ পালে বা আগৰ দুদিন সময় যে ললা তুমি সেই দুদিন সময় কেনেকৈ পঢ়িবা হল যে ভাগ কৰি লবা যে অসমীয়াৰ দুখন কিতাপ আছে এখন কিতাপক খুব কম সময় দিবা তাৰ পৰা মাত্ৰ 10 নম্বৰ হে আহিব হল তাৰ পিছত এনেকৈ ভাগ কৰি লবা যে লিখিম এদিন প্ৰেক্টিস কৰিম লিখিম বা ক বিভাগ খ বিভাগ বুলি আছে মই আগতেও কৈছো যে পোয়েট্ৰি সেকশন বিলাক বেলেগ কৈ লবা প্ৰোজ সেকশন বিলাক বেলেগ কৈ লবা লৈ ভিতৰৰ বস্তুখিনি চাবা হল বস্তুবোৰ লৈ তাৰ পিছত কনসেপচুৱেল ক্ল্যাৰিটি এটা ৰাখিবা যে প্ৰতিটো লেসনৰ কথা বাদ দি মই কবিতাৰ কথা কম কাৰণ কবিতাৰ প্ৰতিটো শাৰী বহুত ইম্পৰ্টেন্ট হয় কাৰণ প্ৰসংগ সংগতি আহে মূল ভাৱ আহে সেই কবিতাটোৰ আত্মাটো জানিব চেষ্টা কৰিবা যে কবিতাটোৰ মূল ভাৱটো কি হয় নিজৰ ভাষাৰে জানিবা আৰু মই যেটো ক্লাস কৰিছো সেই ৰিভিজন ক্লাস কেটাত স্কিপ কৰি কিছু অংশ স্কিপ কৰি হলো সেই ৰিভিজন ক্লাস কেটা চাবা তাত মই কবিতাবোৰ খুব ধুনিয়াকৈ সিম্পলিফাই কৰি বুজাই দিছো হেয়াটো কৰিলা তাৰ পিছত নিজে কবিতাটো ধুনিয়াকৈ তাৰ আত্মাটো বিচাৰিবা যে কবিতাটোৰ মূল কথাটো কি হয় কিহৰ ওপৰত আছে ভগৱানৰ ওপৰত আছে নে আল্লাহৰ ওপৰত আছে নে প্ৰকৃতিৰ ওপৰত আছে নে অসমীয়া সমাজৰ ওপৰত আছে নে জাতিৰ বীৰত্বৰ কথা আছে নে অসম দেশৰ ধুনিয়াৰ সৌন্দৰ্যৰ কথা আছে সেই গুটেইখিনি চাবা তাৰ ভিতৰত কোনে কাৰ কথা কৈছে জাতিৰ বীৰত্বৰ কথা যে কৈছে হেতু কোনে কৈছে মুগলৰ জৰিয়তে কবিয়ে কৈছে কেনেকুৱা ধৰণে কৈছে সেই সৰু সৰু কি পইণ্টছ বিলাক মনত ৰাখিবা কাৰণ সেই সৰু সৰু কিছুমান কি পইণ্টছ মনত ৰাখিবা ষ্টেণ্ডাৰ্ড ওৱৰ্ডছ মনত ৰাখিবা তেতিয়া তোমালোকে যেতিয়া নিজা ভাষাত কোনোবা এটা উত্তৰ দীঘলীয়া উত্তৰ কৰা তাতে যেতিয়া তুমি নিজৰ ফালৰ পৰা ষ্টেণ্ডাৰ্ড কিছুমান ওৱৰ্ড বা ষ্টেণ্ডাৰ্ড বাক্য লাইন এড কৰিব পাৰা তেতিয়া কবিতাটো বা লিখনিখিনি এটা ষ্টেণ্ডাৰ্ড লেভেলৰ এনসাৰ এটা হৈ যায় কাৰণ কেতিয়াবা কি হৈ যায় নিজৰ ভাষাৰে লিখিলে যদি বাক্যৰ গাঁথনি খুব বেছি ভাল নহয় তেতিয়া ইমান বেছি এটা ভাল উত্তৰ হৈ নুঠে কাৰণ নিজৰ ভাষাৰে হৈ যায় কিন্তু হেইটো কাৰণে সদায় নিজে কিবা এটা লিখাৰ আগত দুটামান ষ্টেণ্ডাৰ্ড লাইন চাই থৈ দিবা যে এনেকুৱা ধৰণৰ দুটামান সাংঘাতিক ধৰণৰ বাক্য মই ব্যৱহাৰ কৰিম অলপমান ওয়াৰ্ডিংৰ বস্তুবিলাক চাবা যে বেছি সিম্পল শব্দ ব্যৱহাৰ নকৰিবা দুটা এটা কবিতা ভিত্তিক যিখিনি কথা আছে সেইখিনি কথাহে লিখিবা হয় কবিতাটোত ভগৱানক কি বুলি কৈছে কৃষ্ণ বুলি কৈছে নে হৰি বুলি উল্লেখ কৰিছে নে নাৰায়ণ বুলি কৈছে সেই বস্তুটো চাবা যে বৰগীতটোত হৰি বুলি কোৱা আছে গতিকে মই হৰিৰ কথাই উল্লেখ কৰিব লাগিব হল তাৰ পিছত লাগিব তোমালোকে গুটে পঢ়িলা টাইম মেনেজও হল পঢ়িলা তাৰ পিছত লাগিব প্ৰেক্টিস আৰু ৰিভিজন যে তুমি বোলে 100% সিলেবাস কমপ্লিট হল এটা সিলেবাসখন কমপ্লিট হল নে নাই তুমি কেনেকৈ গম পাবা পঢ়াটোতো হল কিন্তু কমপ্লিট হৈছে নে নাই কেনেকৈ গম পাবা হেতু হল প্ৰেক্টিস কৰিলেহে গম পাবা যে তোমালোকে যিমান পাৰা প্ৰেক্টিস কৰিবা লিখিবা তেতিয়া তোমালোকৰ হাতৰ স্পিডো আহিব কাৰণ প্ৰেক্টিস নোহোৱাকৈ কিন্তু তুমি কেতিয়াও গ্যাৰান্টি ল'ব নোৱাৰা যে তুমি তোমাৰ এইখিনি বস্তু ক্লিয়াৰ হৈছে আৰু ৰিভাইজ কৰিবা কাৰণ এটা বস্তু জনাৰ পিছত তোমালোকে সেই বস্তুটো যেতিয়া দুবাৰ তিনিবাৰ চাৰিবাৰ কৈ সেই কামটো কৰি থাকিবা তেতিয়া বেছি গাঢ়া হৈ যায় গম পাইছানে এইখিনিয়ে সময় খুব প্ৰেক্টিস কৰা ৰিভিজন কৰা তেতিয়া নিজক জুখি চাব পাৰিবা তাৰ পিছত আইডেন্টিফাই দ্য উইকনেস যেতিয়া তোমালোকে প্ৰেক্টিস কৰিবা বা ৰিভাইজ কৰিবা তোমালোকে কিছুমান বস্তু উত্তৰ নোৱাৰিব পাৰা যে এটা বস্তু পঢ়িলো মোৰ মনত পৰা নাই তেতিয়া তুমি উইকনেসটো গম পালানে নাই যে ওকে মোৰ এইখিনি পাৰ্ট মনত থাকা নাই ইমানখিনি পঢ়াৰ পিছত তেতিয়া তোমালোকে যে কবিতাটোৰ গুটেইখিনি মনত আছে এইখিনি মনত নাথাকে তেতিয়া হৈ গল ন যে মনত থাকাখিনিটো থাকিল সদায় সেইখিনি ৰিভাইজ কৰিলা কিন্তু মনত নাথাকাটো তোমালোকে কেনেকৈ গম পাবা সদায় প্ৰেক্টিস বা ৰিভিজন কৰিলেহে সেই কাৰণে বাৰম্বাৰ আমাৰ কোৱা যায় প্ৰেক্টিস কৰা কেৱল পঢ়িলে নহব
তেতিয়া তোমালোকে যিখিনি উইকনেছ হয় যে এইটো পাৰ্ট মোৰ মনত নাথাকে, তেতিয়া সেই নেক্সট ডে বা নেক্সট সময়ত 1 ঘণ্টা এটা সময়ত তোমালোকে সেই মনত নাথাকা বস্তুটোত অলপমান ফ'ৰ্চ দিব লাগিব। হয়, গোটেইখিনি কৰিলা, তাৰপিছত হেল্থ আৰু মাইণ্ডছেটটো ভাল ৰাখিব লাগিব যে কেৱল পঢ়ি থাকিলে নহ'ব, তোমালোকে নিজৰ শৰীৰটোৰ কথাও ভাবিব লাগিব, হেল্থৰ কথা। এইকেইদিন অবাবত যি টি বস্তু নাখাবা, পৰীক্ষাৰ কাৰণে 2 দিনো সময় নাই। এইকেইদিন সময়তো যদি কিবা অকণমান হ'লেও সামান্য যদি জ্বৰো হয় নহয়, বিৰাট ডাঙৰ কথা হ'ব, কাৰণ বহুত বেছি উইক কৰি পেলাই। সেইবাবে শৰীৰটোৰ ধ্যান ৰাখিবা, শৰীৰটো ভালে থাকিলে মনটোও ভালে থাকিব, প্লাছ মনটোকো ভালে ৰাখিবা। বেছি টেনশ্যন নল'বা যে চিলেবাছ কমপ্লিট হোৱা নাই বুলি কৈ চিঞৰ বাখৰ কৰাতকৈ, হোৱা নাই বুলি অকণমান ভাবি হোৱা নাই, মই পঢ়িব যাওঁ, একদম শান্ত হৈ পঢ়িব যাবা, মেডিটেশ্যন কৰিবা, কিছু সময় অকলে থাকি অকণমান বস্তুবোৰ ভাবিবা শান্তভাৱে, এক ধৰণে বহি ভাবিবা যে কি হ'ল, কি নাই। অ'কে, মোৰ এইখিনি বস্তু হোৱা নাই, অ'কে, মই এইখিনি বস্তু আজি এইখিনি সময়ৰ পৰা এইখিনি সময়ৰ ভিতৰত ভালকৈ পঢ়ি শেষ কৰি গোটেই হৈ যাব। এনেকুৱা ধৰণৰ শান্ত মনোভাৱেৰে বস্তুবোৰ কৰি যাবা। এইটো নহয় মোৰ এইটো হোৱা নাই, কি কৰিম, সেইটো ভাৱ নহয়। এইখিনি হোৱা নাই, ঠিক আছে, কিবা এখনত লিখি থবা, এইটো বস্তু হৈছে, কনচেপ্ট ৱাইজ চব ছাবজেক্টৰে এই বস্তুবিলাক টিক কৰি যাবা যে এইটো চেপ্টাৰ হ'ল টিক, এইটো পাৰ্ট হ'ল, আজি মই এইখিনি কৰিম, এইটো চেপ্টাৰৰ এইখিনি প্ৰেক্টিছ হৈ গ'ল, এইখিনি মোৰ উইকনেছ হোৱা নাই, এই বস্তুবিলাক ৰাখিবা। যেতিয়া টিক কৰি যাবা নহয়, যে এনেকুৱা ধৰণৰ বক্স বনাই এইটো হৈছে টিক, যেতিয়া বহুত টিক কৰিবা নহয়, এটা মটিভেশ্যন পোৱা যায় যে ইমানখিনি পঢ়া হৈছেচোন। আৰু কেতিয়াবা কি হয়, টিক কৰা নাথাকিলেও এটা ভয় লাগে, এইখিনি টিক কৰা নাইচোন, মই জল্দি টিক কৰিব লাগিব, মানে মই এইখিনি কমপ্লিট কৰিব লাগিব। হৈ গ'ল যে কেনেকৈ পঢ়িবা। তাৰপিছত অসমীয়াখনক কেনেকৈ ভাগ কৰিবা, লিটাৰেচাৰ পাৰ্টখিনি মানে কিতাপৰ পাৰ্টখিনি ভাগ কৰি ল'বা ধুনীয়াকৈ। এ বি থাকে, হয়, A B ভাগটো কৰিলা। তাৰপিছত তাৰ ভিতৰত পয়েম আৰু প্ৰজৰ ভাগটো কৰিলা যে মই আজি গোটেই কবিতাখিনি ক্লিয়াৰ কৰিম। ৰিভিজনত আজি 2 ঘণ্টাৰ ভিতৰত গোটেই কবিতা ৰিভাইজ কৰিম। নেক্সট 2 ঘণ্টাত মই গোটেই প্ৰজৰ ছেকশ্যনটো ৰিভাইজ কৰিম। ৰিভাইজ কৰিবই লাগিব, প্ৰেক্টিছ কৰিম। সৰু আখৰত লিখিবা, যেনেকৈ তেনেকৈ লিখিবা, যাতে হাতৰ প্ৰেক্টিছটো হয়, কাৰণ হাতৰ প্ৰেক্টিছ হ'লেহে স্পীড আহিব। হ'ল। নেক্সট গ্ৰামাৰ ছেকশ্যনটো পূৰা পঢ়িবা, সেইটো এটা এক্সট্ৰা যে মই গ্ৰামাৰ এইখিনি পূৰা কমপ্লিট কৰিম। আৰু প্ৰতিটো কাম কিন্তু লিখি কৰিব লাগিব, হা, তেতিয়াহে প্ৰথম কথা মনত থাকিব, ছেকেণ্ড কথা হাতৰ স্পীডটো আহিব, তেতিয়াহে পৰীক্ষাত একে লেঠাৰিয়ে বহুত লিখিব পাৰিবা। নহ'লে এটা সময়ত কি হ'ব, হাত বিষাই যাব আৰু হাতখন মানে দিগদাৰ হয়, সেইটো কাৰণে লিখা প্ৰেক্টিছটো কৰিবা। হ'ল। নেক্সট ৰাইটিং স্কিল, যে যিবিলাক ৰাইটিং পাৰ্টছ আছে, যেনেকৈ ৰচনাই হওক বা আবেদন পত্ৰই হওক, সেইবোৰ বস্তু অলপমান নিজৰ ক্ৰিয়েটিভিটি লৈ, কাৰণ টপিকবিলাক তেনেকুৱাই দিয়া হয়, কিতাপী লোৱাতকৈ কিতাপৰ পৰা পঢ়িলা, তাৰপিছত নিজৰ ভাষাত কেনেকৈ ভাঙি সেইখিনি লিখিব পাৰে, হয়, সেইখিনি বস্তুত মনোযোগ দিবা আৰু সেইবোৰ লিখিবা। আৰু লিখা বস্তুটো এনেকুৱা নহয় যে ধুনীয়াকৈ এতিয়া সজাই পৰাই লিখিব লাগিব, নাই, এনেই ৰাফলি লিখিবা। কেৱল আমাৰ খালি লিখিবই লাগে আৰু সেইখিনি লিখা অকল তুমিয়ে চাবা, হয়নে নহয়? এনেই ৰাফলি যেনেকৈ তেনেকৈ লিখিলেই হ'ল। মোৰ কথাটো হ'ল যে কেৱল লিখিবা তোমালোকে। হ'ল। নেক্সট হেণ্ডৰাইটিং ঠিক হ'ব লাগিব, হেণ্ডৰাইটিঙৰ প্ৰেক্টিছ। এইটো নহয় যে ধুনীয়া একদম সাংঘাতিক ধুনীয়া হেণ্ডৰাইটিং নহয়, স্পষ্ট হেণ্ডৰাইটিং হ'লে হ'ল। এতিয়া ধুনীয়া হেণ্ডৰাইটিং বুলি কোনো কথা নাই, কেৱল স্পষ্ট হ'ব লাগিব, কটো দেখিলে কটোৰ নিচিনা দেখা হ'ব লাগিব। নহ'লে যদি তুমি কিবা লিখিছা কিন্তু হেণ্ডৰাইটিংটো দেখাত বেলেগ হৈছে, তেতিয়া কিন্তু পৰীক্ষকে গম নাপাব নহয়। সেইকাৰণে ধুনীয়া হেণ্ডৰাইটিং বাদ দিয়া, হেণ্ডৰাইটিং স্পষ্ট হ'ব লাগিব। আৰু প্ৰেক্টিছ কৰিবা, বানান শুদ্ধ হ'ব লাগিব, শুদ্ধ বানান হ'ব লাগিব, কাৰণ অসমীয়াত 1 নম্বৰ প্ৰশ্নই ভৰ্তি থাকে, হয়, প্ৰতিটো অসমীয়া বুলি নহয়, প্ৰতিটো অসমীয়া মাধ্যমৰ হ'লে গোটেইকেইটা বিষয়ে অসমীয়াতে লিখিব লাগিব। চব বানানৰে খেলা হয়। 1000 শুদ্ধ উত্তৰ লিখা, যেতিয়া তুমি 4 নম্বৰে সমাজ বিজ্ঞানে হওক বা বিজ্ঞানে হওক, হ'ল, 1000 ধুনীয়াকৈ লিখা, 1000 চাফাকৈ লিখা, কিন্তু যদি বানান ভুল হয়, তুমি 5 নম্বৰৰ উত্তৰটো বোলে পূৰা মানে প্ৰপাৰ হৈছে, সাংঘাতিক। কিন্তু বানান ভুল হ'লে তুমি 5 নম্বৰ নোপোৱা, বহুত কেইটা বানান ভুল হ'লে 3 পাবা, কাৰণ এটা বানানত 1.5 নম্বৰকৈ কাটে, 1.5 নম্বৰকৈ কাটে, কিন্তু এইটো কথা মনত ৰাখিবা। বাকী এইখিনি আছিলে, এই বস্তুখিনি চাবা যে টাইমৰ মেনেজমেণ্টটো কৰিবা, কেনেকৈ পঢ়িবা, কম। আৰু এতিয়া কি জানানে, টাৰ্গেট এটা লৈ ল'বা যে একদম 5 ঘণ্টাত এইটো কমপ্লিট কৰিম নহয়,
এটা সৰু সৰু লিমিটেশ্যন ল'বা যে এইখিনি সময়ত এই আধা ঘণ্টাত মই এইখিনি কমপ্লিট কৰিম সদায় কম এটা হেয়া ল'বা টাৰ্গেট এটা ল'বা কম টাৰ্গেট মানে সময়ৰ কম টাৰ্গেটৰ কথা কৈছোঁ পঢ়াৰ টাৰ্গেটৰ কথা কোৱা নাই সময়ৰ কম টাৰ্গেট ল'বা তেতিয়াহে তোমাৰ ভাল লাগিব গম পাইছা আৰু প্ৰতিটো লিখতে টাইমবোৰ চাবা গম পাইছা আৰু লিখা প্ৰেক্টিচ এইটোৱে বাৰম্বাৰ কৈছোঁ লিখা প্ৰেক্টিচ কৰিবা ৰিভাইজ কৰিবা মেইন আৰু অসমীয়া বস্তুখিনি কেনেকৈ ভাঙিবা এটা হ'ল কিতাপখনৰ কবিতা পদ্য গদ্য গ্ৰামাৰ ছেকশ্যন বেলেগ দেন লিখিব লাগিব ঠিকছে ৰাইটিংখিনি বেলেগ এইখিনি বস্তু প্ৰপাৰলি কৰা চাবা পৰীক্ষাত কাৰ ভাল নম্বৰ নাহে হ'ল বাকি এইখিনি আছিলে মোৰ ফালৰ পৰা টিপছ ভালকৈ পঢ়িবা বেষ্ট অফ লাক সকলোকৈ ধন্যবাদ